লোকসভা নিৰ্বাচনৰ বাবে অধিক আকৰ্ষণীয় হৈছে ডিব্ৰুগড় সমষ্টি বিজেপিয়ে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থিত্ব প্ৰদানৰ পিছতে আৰম্ভ হৈছে এতিয়া জল্পনা কল্পনা কংগ্ৰেছ তথা বিৰোধী ঐক্যই প্ৰাৰ্থীৰ নাম ঘোষণা নকৰিলেও আপে ইতিমধ্যে সমষ্টিটোত প্ৰক্ষেপ কৰিছে মনোজ থানোৱাৰক সমান্তৰালভাৱে একাংশ বিৰোধী দলে লুৰিণজ্যোতি গগৈক উমৈহতীয়া প্ৰাৰ্থী হিচাপে প্ৰক্ষেপৰ চিন্তা চৰ্চা অব্যাহত ৰাখিছে সমষ্টিটোত জয়লাভৰ ৰণকৌশল ইতিমধ্যে প্ৰস্তুত কৰিছে বিজেপিয়ে সাধাৰণ ভোটাৰৰ পৰা তৃণমূলৰ কৰ্মী পৃষ্ঠাপভোগকে ধৰি সকলোকে সাজু কৰিছে এতিয়া বিজেপিয়ে চাহ বাগিচাৰ ভোটাৰে এইবাৰ কাক ভোট দিব তাক লৈও অব্যাহত আছে চৰ্চা আৰু ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনৰ সৈতে আমাৰ ৰাজনৈতিক সম্পাদক নয়ন প্ৰতীম কুমাৰে কিছু কথা পাতিছিল এই সন্দৰ্ভত সমাগত লোকসভা নিৰ্বাচন সন্দৰ্ভত সেই সাক্ষাৎকাৰ বা প্ৰতিবেদন এই মুহূৰ্তত আগবঢ়াইছোঁ হয় আমি ডিব্ৰুগড় লোকসভা সমষ্টিৰ নিৰ্বাচনৰ নিৰ্বাচন কেন্দ্ৰিক খবৰ আমি জনাই আছো আৰু বৰ আকৰ্ষণীয় হৈ উঠিছে এইবাৰ ডিব্ৰুগড়ৰ ৰাজনৈতিক ৰণ আৰু এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে ডিব্ৰুগড়ৰ বিজেপি বিধায়ক প্ৰশান্ত ফুকন ডাঙৰীয়া মই প্ৰশান্ত ফুকন ডাঙৰীয়াৰ সৈতে কথা পাতিম কাৰণ দেখা গৈছে যে নিৰ্বাচনৰ বাবে ইতিমধ্যে বিজেপিয়ে প্ৰাৰ্থী ঘোষণা কৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক আৰু তাৰ পিছতেই এই যি নিৰ্বাচনী ৰণ এই ৰণখনত নামি পৰিছে সন্মুখৰ পৰাই নেতৃত্ব দি ৰণত নামি পৰিছে বিজেপি বিধায়ক প্ৰশান্ত ফুকন ডাঙৰীয়া প্ৰশান্ত ফুকন ডাঙৰীয়া কিমান আশা কৰিছে এইবাৰ আপোনালোকে ডিব্ৰুগড় লোকসভা সমষ্টি সাপেক্ষে ডিব্ৰুগড় তাৰ অলপ প্লাছ মাইনাছ কৰি পেলাই আমি কৈছোঁ আপুনি তিনিশ পঞ্চাছৰ তললৈ নাযাবই ওপৰলৈকে যাওক ওপৰলৈ যাওক আৰু সেই হিচাপত চাৰে তিনি লাখতকৈ অধিক ভোটত লীড লৈ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া জয়লাভ কৰিব কিন্তু বিজেপিয়ে এইবাৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব নেকি এগৰাকী কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়া তেখেতক প্ৰাৰ্থিত্ব দিয়া নহ'ল ইয়াৰ পিছত বিভিন্ন ধৰণৰ প্ৰতিবাদ আমি দেখিছো আটছাৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ জনগোষ্ঠীয় যিবোৰ চাহ জনগোষ্ঠীয় লোক আছে সেই লোকসকলৰ মাজত খবৰ সৃষ্টি হৈছে বিজেপিয়ে তেওঁলোকক বঞ্চনা কৰাৰ অভিযোগ এটা আহিছে মোদী ডাঙৰীয়াই পাৰ্লিয়ামেণ্টত প্ৰাইম মিনিষ্টাৰ স্পীচত কৈছে তিনিশ সত্তৰ সেই কথাষাৰ যে কৈছে তাৰ পাছত পঞ্চল্লিছটা এম পি এতিয়ালৈকে এম পিৰ টিকেট কাটিছে এই গোটেই কথাটো এনালিচিছ কৰি যি ব্যৱস্থা হাতত লৈছে সেইকাৰণে আমাৰ তেনেকুৱা ধৰণৰ কোনো কথা নাই ৰামেশ্বৰ তেলীক টিকেট কটা নাই ৰামেশ্বৰ তেলীক সু ব্যৱস্থা কৰিবৰ কাৰণেহে তেখেতক টাইমবিং তাৰ পৰা আঁতৰাই ৰাখিছে এইটো টিকেট কাটি দিলে বোলে ৰামেশ্বৰ তেলী একেবাৰে নাইকিয়া হৈ গ'ল তেনেকুৱা কোনো কথা নাই ৰামেশ্বৰ তেলীক একমডেশ্যন কৰিব যে তুমি আজি তিনিশ এক নম্বৰ ৰুমটোত আছিলা তাত আহি পেলাই অমুক বহি সৰ্বানন্দ সোণোৱাল থাকিব সেইকাৰণে তোমাক কাইলৈ মই এটা বেলেগ ৰুম দিম এইটোৱেই হ'ল ব্যৱস্থা ভাৰতীয় জনতা পাৰ্টীত আৰু আপোনালোকক কৈছোঁ ৰামেশ্বৰ তেলীৰ নিচিনা মানুহক আমাৰ দিল্লী বা অসমৰ ৰাইজ ডিব্ৰুগড় ৰাইজৰ মনত আছে আৰু এই কথাবিলাকেই আগন্তুক দিনত এটা ভাল পৰিৱেশ হ'ব আজি আপুনি ডেট লিখি থওক সাত তিনি ৰামেশ্বৰ তেলী এটা ভাল জেগাত উপযুক্ত স্থানত ৰামেশ্বৰ তেলী বহিব তাৰ কোনো দিম মত নাই কিন্তু চৰ্চাটো এই ধৰণে চলিছে যে চাহ জনগোষ্ঠীৰ ভোটাৰে ডিব্ৰুগড় লোকসভা সমষ্টিত নিৰ্ণয় ভূমিকা পালন কৰে গতিকে তেনেক্ষেত্ৰত ইয়াত ৰামেশ্বৰ তেলীক টিকট দিয়া নহ'ল ইফালে পল্লৱ লোচন দাস তেখেতকো দিয়া নহ'ল তাৰপিছত কামাখ্যা প্ৰসাদ তাচা ডাঙৰীয়াক ৰাজ্যসভাৰ পৰা আনি যোৱা এইবাৰ এইবাৰ লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ কোৱা হৈছে সামগ্ৰিকভাৱে চাহ জনগোষ্ঠীৰ ভোটাৰসকলে আপোনালোকক এইবাৰ অকণমান অসুবিধা দিব নেকি নাই তেনেকুৱা কথা নহয় অংকত সদায় নাইণ্টি নাইন পাই থকা ল'ৰাটোৱে কেতিয়াবা নাইণ্টি চেভেন নাইণ্টি ছিক্সো পায় কিন্তু সেইবুলি এইটো নহয় যে তেওঁ আকৌ এশৰ ভিতৰত এশ নাপাব তেনেকুৱা কোনো কথা নহয় এতিয়া চাহ জনগোষ্ঠীক আমি একমডেশ্যন কৰাৰ যি ব্যৱস্থা সেই গোটেই ব্যৱস্থাটো আমাৰ মাইণ্ড ছেটৰ ভিতৰত আছে আমাৰ ৰেডিয়াছৰ ভিতৰত আছে আৰু সকলোখিনি কথা চিন্তা চৰ্চা কৰিয়েই আমাৰ এই ব্যৱস্থা নৰেন্দ্ৰ মোদী আমাৰ যিটো আৰ এন ডি ইলেকশ্যন আৰ এন ডি যিটো আছে সেই ইলেকশ্যন আৰ এন ডিৰ ফালৰ পৰাই এইখিনি কৰা হৈছে আৰু তাৰ ফালৰ পৰা যিটো প্ৰতিফলিত হ'ব যি ৰিফ্লেকশ্যন হ'ব যি ৰিবন হ'ব এই গোটেই ৰিবনটো আমি চাই চিন্তি গোটেই ব্যৱস্থাটো কৰিছোঁ আৰু আমি কোনো ধৰণেৰে ডিমত কৰা নাই কোনো ধৰণৰ আমাৰ হেয়জ্ঞান কাৰণে কাকো আৰু চাহ জনগোষ্ঠীৰ ফালৰ পৰা আমাৰ যি ব্যৱস্থা আমি হাতত আছে লৈছে আৰু ভৱিষ্যতো লব তাৰ কোনো ডিমত নাই এইবাৰ সমগ্ৰ দেশজোৰে ইণ্ডিয়া মৰ্চা গঠন হৈছে বিৰোধী বিৰোধীয়ে গঠন কৰিছে বিজেপিক প্ৰতিহত কৰিবলৈ অসমতো বিৰোধী দলসমূহ একত্ৰিত হৈছে কিন্তু ডিব্ৰুগড় সাপেক্ষে আমি দুটা বেলেগ দৃশ্যপদ দেখি আছো ইতিমধ্যে আম আদমী পাৰ্টি পৃথকে প্ৰাৰ্থী ঘোষণা কৰিছে আৰু সম্ভৱ বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী হ'ব পাৰে লুৰিণজ্যোতি গগৈ এ জে পিৰ সভাপতি গতিকে এই কথাটোৱে যিটো ৰাজনীতি বিৰোধী একত্ৰিত হৈছে কিন্তু ডিব্ৰুগড়ত আকৌ বেলেগ বেলেগ হৈ আছে এতিয়ালৈকে পিছত কি হয় আমি নাজানো এই কথাটোৱে বিজেপিক বিৰোধীৰ ভোট বিভাজনৰ জৰিয়তে অলপ এডভান্টেজ পজিচনলৈ লৈ গৈছে নেকি ন মই দুটা কথা কৈ লৈছো ৰ'ব বিৰোধীৰ জন্ম বুনিয়াদটো মই কৈছোঁ জন্ম বুনিয়াদটো কৈছোঁ আজি বিৰোধী জন্ম হওঁতেই বেকাকে জন্ম হৈছে আৰু এখন চিচা যেতিয়া ভাঙে সি কেতিয়াও যিমান ভাল এডিচিভ লগাওক যিমান ভাল এঠা লগালেও সি জোৰা কেতিয়াও নহয় গ্লাছখন যদি ভাঙে আজি বিৰোধীৰ যিটো ঐক্য মঞ্চ তাৰ এইটো এটা ষ্ট্ৰাকচাৰটো সেইধৰণেৰে এটা গঢ় লৈ আহিছে দ্বিতীয়তে আপুনি আজি চাওক তেওঁলোকৰ ভিতৰত ইণ্টাৰ্নেল যিবিলাক কথা তেওঁলোকৰ ম মতনৈক্য তাৰ এটা উদাহৰণ মই আপোনাক লৈছোঁ আজি ৰাজনৈতিক গৰা এটাত নৈখনৰ ৰাজনৈতিক গঁৰা এটাত থিয় কৰাই লৈ অখিল গগৈয়ে লুইনজ্যোতি গগৈক এটা ডাঙৰ গঁটা মাৰিলে নৈলৈ গঁটা মাৰি পেলাই দিলে ৰাজনৈতিক গঁটা মাৰিলে অখিল গগৈ ভাবি আছে যে লুইনজ্যোতি গগৈ আৰু অখিল গগৈ দুয়োটাই নিজক জাতীয় দৰ পাৰ্টীৰ নেতা বুলি ভাবে